Hello future officers, welcome to Competition Care. আজি মই বঞ্জিত হুজুৰে আপোনাক ওয়েলকাম জনাইছো নিউজ পেপাৰ মেড সিম্পল 17th অক্টোবৰলৈকে। আজি কাতি বিহু গতিকে আটাইলৈকে কাতি বিহুৰ আন্তৰিক শুভেচ্ছা জনালো কম্পিটিশন কেয়াৰৰ তৰফৰ পৰা। আমাৰ অনলাইন আৰু অফলাইন ক্লাছেছসমূহ চলি আছে, আমাক যোগাযোগ কৰক আৰু আমাৰ গিভেন কন্টেক্ট নম্বৰত আমাক লগ কৰক। আজিৰ most important টপিকসমূহৰ ভিতৰত আছে Nature's Distress Call, MSP Hike for Rabi Crops, Global Hunger Index, Ossification Test, FAO আৰু Biodiversity Plan. আজি প্ৰথম টপিকত যাও হওক, হেতু হৈছে Nature's Distress Call. কিয় হৈছে WWFৰ যেটো লিভিং প্লেনেট ৰিপৰ্ট আছে, সেই মতে কি হৈছে আমাৰ পৃথিৱীৰ ভৱিষ্যত অলপ সংকটৰ ফালে গৈ আছে। আৰু এই টপিকত আমি কি চাম overview of WWF's living planet report বা সাকসমুখে আমি LPR বুলি কওঁ living planet report আৰু আমি ইয়াৰ পাৰপজেস বিলাক চাওঁ। আৰু তাত মেসেজ কি আছে planet earth is nearing dangerous tipping points। এই tipping point কি গম পাই না এনেকুৱা এটা পইণ্ট হয় যাৰ যদি পাৰ কৰি গুছি যায় তাৰ পাছত সেই বস্তুটো ঘূৰাই আনা সম্ভৱ নহয় আৰু পৰিস্থিতি ক্ৰমান্বয়ে বেয়াৰ ফালে গৈ থাকে। That pose grave threats to humanity আৰু importance of reversing the current trend within next 5 years। আৰু এতিয়া যেটো পৰিক্ৰমা চলি আছে যাৰ ফলত পৃথিৱী সংকটৰ ফালে গৈ আছে তাক আগন্তুক 5 বছৰৰ ভিতৰত তাক ৰিভাৰ্স প্ৰচেছত লৈ আহে যাতে আমি অৱস্থাটো ভাল কৰিব পাৰো। এতিয়া চাব লিভিং প্লেনেট ইনডেক্সে প্ৰায় ৩৫,০০০ পপুলেশ্যনৰ 5,495 স্পেচিছক ফলো আপ কৰে 1970 পৰা 20 চনৰ ভিতৰত, ঠিক আছে। আৰু সেই মতে কি দেখাইছে সিগনিফিকেন্ট ডিক্লাইনছ দেখাইছে ওয়াইল্ড লাইফ পপুলেশ্যনত, য'ত ফ্ৰেছ ওয়াটাৰ ইকোসিস্টেম যেটো আছে 85% ডিক্লাইন হৈছে, টেৰিষ্টৰিয়েল ইকোসিস্টেম 69% ডিক্লাইন হৈছে আৰু মেৰাইন ইকোসিস্টেম 56% ডিক্লাইন হৈছে। তো এইটো অত্যন্ত এটা ভয়ানক খবৰ। আৰু ইয়াৰ ফলত কি থ্ৰেট পৰিছে ওয়াইল্ড লাইফত তাৰ হেবিটাট চেঞ্জ হৈছে, ডিগ্ৰেডেশন হৈছে কাৰণ ফুড সিস্টেমটো আনষ্টেবল হৈ গৈছে, অভাৰ এক্সপ্লয়শ্যন হৈছে, হান্টিং বাঢ়ি গৈছে, ফিচিং, লগিং আৰু ৰিসোৰ্স বিলাক খনন কৰা গৈছে তাৰ কাৰণে এক্সপ্লয়ট হৈছে আৰু ইনভেসিভ স্পেচিছ এণ্ড ডিজিজ হৈছে, অন্য প্ৰিডেটৰ বিলাকৰ পৰা তেওঁলোকে নেটিভ স্পেচিছক কম্পিটিশন ফেস কৰিছে আৰু বিশেষকৈ পলিউশন হৈছে। তাত এফেক্টত দেখা গৈছে এছিয়া আৰু স্পেচিফিকত, য'ত প্ৰায় 60% এভাৰেজ ডিক্লাইন যেটো ওয়াইল্ড লাইফৰ ক্ষেত্ৰত দেখা পোৱা গৈছে। এতিয়া টিপিং পইণ্টৰ ৰোল বিলাক চাব। Climate tipping points are critical threshold in the earth system that can lead to irreversible যেটো আমি ঠিক কৰিব কেতিয়াও নোৱাৰো consequences if exceed. Damaged ecosystem are more vulnerable to tipping points where being pushed beyond a critical threshold can result in substantial and potential irreversible changes। মানে এবাৰ যদি টিপিং পইণ্ট পাৰ কৰি গল ন আমি এটা ঘূৰাই নিব নোৱাৰো। Scientists warn that global tipping points such as dieback of the Amazon rainforest and mass die of coral reefs could have far-reaching impact affecting food security and livelihood of world। এতিয়া চাওকা ক্লাইমেটৰ টিপিং পইণ্ট বিলাক দিছে। World has already crossed 9 tipping points that will lead to catastrophic climate change। Scientists warning কৰিছে। এটা আছে Amazon rainforest, Arctic sea ice, Atlantic circulation, boreal forest, coral reef, Greenland ice sheet, permafrost, West Antarctic ice sheet আৰু উইকিলিজ বেচিন। এই গোটেইবিলাক বহুত ৰিস্কত আছে আৰু এইবিলাক এতিয়া কেনেকৈ আছে ৰিভাৰ্স কৰিব নোৱাৰে, সেইকাৰণে কৈ আছে ন যেটো গ্লোবেল ওয়াৰ্মিঙৰ ফলত কি হৈছে বৰফ গলি আছে, সাগৰ পৃষ্ঠৰ উচ্চতা বাঢ়ি আছে। আমাজন ৰেইন ফৰেষ্টত কি হৈছে তাৰ ফলত কি হৈছে তাৰ যেটো হেবিটাট আছে গোটেই পৃথিৱীৰ কাৰণে খাদ্য সংকটৰ সৃষ্টি হৈ যাব, তাৰ বাতাবৰণটো ভাঙি যায় যদি। এই সকলোবিলাক ইস্যু বিলাক এতিয়া লাহে লাহে ৰাইজ হৈ আহিছে। আৰু এই দেখাইছে ওয়াইল্ড লাইফ ডিক্লাইন এজ এ ওয়াৰ্নিং সাইন। ডিক্লাইনিং ওয়াইল্ড লাইফ পপুলেশ্যন serve as early indicators of increasing extinction risks। মানে যেটো নোহোৱা গায়ব হৈ যোৱা যেটো প্ৰক্ৰিয়া ন বলে একবাৰ নোহোৱাই হৈ গল, এই ওয়াইল্ড লাইফ পপুলেশ্যন যে ডিক্লাইন হয় ন আপুনি গম পাব যে এইটো বস্তু লাহে লাহে বিলুপ্ত প্ৰায় হ'বলৈকে গৈ আছে। আৰু কি হ'ব যদি ওয়াইল্ড লাইফটো নোহোৱা বিলুপ্ত প্ৰায় হৈ যায় কি হ'ব হেলথি ইকোসিস্টেমৰ পৰা আমি বঞ্চিত হ'ম। আৰু আমি ভাৰতৰ ক্ষেত্ৰত কি হৈছে ওয়াইল্ড লাইফ পপুলেশ্যন বিলাক কিছু কাৰণে ষ্টেবিলাইজ হৈ আছে। কি কাৰণে হৈছে গভৰ্ণমেণ্টে বহুত প্ৰটেক্টিভ মানে প্ৰএক্টিভ বা প্ৰটেক্টিভ ইনিচিয়েটিভছ কিছুমান লৈ আছে
আৰু এফেক্টিভ হেবিটেট মেনেজমেণ্ট এণ্ড মনিটৰবিলাক কৰি আছে কমিউনিটি এংগেজমেণ্ট এণ্ড পাব্লিক ছাপৰ্ট আমাৰ মানুহেও চৰকাৰৰ ক্ষেত্ৰত সহায় কৰিছে হয় নহয় আৰু অসমৰ ক্ষেত্ৰত চাব contrasting scenario in Assam large scale forest destruction due to organized encroachment and logging আপুনি যদি নামেৰি ৰাষ্ট্ৰীয় উদ্যানৰ ফালে যায় আপুনি দেখিব নামেৰিত এনেকৈ শ হেক্টৰ মাটিবিলাক এনেকৈ কাটি কাটি থৈ দিছে গছবিলাক সেইটোৱে কি হৈছে কনচিকুৱেঞ্চ কি হৈছে ৱেডাৰ পেটাৰ্ণ চেঞ্জ হৈ গৈছে গৰম বৃদ্ধি পাইছে আৰু তাত থকা ইক'চিষ্টেমৰ প্ৰব্লেম হৈছে সেইকাৰণে কি হৈছে জীৱ জন্তুবিলাক ওলাই আহে কাজিৰঙাটো আৰম্ভ হৈ গৈছে কিন্তু চৰকাৰে ষ্ট্ৰিক্ট ষ্টেপ লৈছে হয় নহয় তো জীৱ জন্তুবিলাক ওলাই আহিছে মানুহৰ লগত সংঘাত হৈছে ইক'চিষ্টেম ভাঙি গৈছে হাতী মানুহৰ সংঘাত হাতী বাঘ আৰু মানুহৰ সংঘাত হয় নহয় এই বহুত বস্তু আমি দেখিবলৈ পাইছোঁ এতিয়া আমাৰ ৱে ফৰৱাৰ্ড কি হ'ব পাৰে প্ৰটেক্ট এণ্ড ৰিষ্ট'ৰ ৱাইল্ড লাইফ হেবিট আমি ৱাইল্ড লাইফ ঠিক কৰিব লাগিব ফৰেষ্ট কভাৰ বঢ়াব লাগিব এগ্ৰিকালচাৰ পদ্ধতিবিলাক আমি ছাষ্টেইনেবল কৰিব লাগিব যাতে পাহাৰ ধ্বংস কৰি অকল খেতি কৰি নাথাকোঁ জুম পদ্ধতিত কৰা যায় হয় নহয় ইমপ্লিমেণ্ট মেচিভ এফৰেষ্টেশ্যন এণ্ড ৱেটলেণ্ড ৰিজুভেনশ্যন ড্ৰাইভছ ইন আৰ্বান এৰিয়া নগৰীয়া ঠাইবিলাকত কি হ'ব গছ গছনি ৰুব লাগিব আৰু যিবিলাক ৱেটলেণ্ড আছে সেইবিলাকৰ আমি ঠিকমতে ৰক্ষণাবেক্ষণ দিব লাগিব আৰু আমি কি কৰিব লাগিব ইণ্ডিভিজুৱেল মানুহৰ কি কাম কৰিব লাগিব আমি ৱেষ্ট ৰখাব লাগিব আমি যিমান পাৰোঁ সিমান কনজাৰ্ভেশ্যন এফৰ্টবিলাকত মানে নিজকে খাপ খুৱাব লাগিব আৰু আমি এনেকুৱা এটা লাইফষ্টাইল চলাব পাৰোঁ যিটো আমাৰ ভৱিষ্যতৰ কাৰণে মানে সম্পদসমূহ সংৰক্ষিত কৰি ৰাখে এইখিনি আমাৰ নিজৰ ইণ্ডিভিজুৱেলবিলাকৰ কৰণীয় আছে ঠিক আছে এতিয়া প্ৰশ্ন দিছে দ্য LPR cites habitat loss as a primary threat to wildlife population evaluate the impact of food system on habitat degradation and suggest sustainable agriculture practice that could mitigate this issue এইটো লিখি আমাৰ ৰেসপেক্টিভ ইমেইলত আমাক পঠিয়াই দিব এতিয়া আহিছে MSP hike for rabi crops ওকে এটা যেটো মিনিমাম সাপোর্ট প্রাইস আছে যেটো খেতিয়কক এটা মানে রিমুনারেশন হিচাপে দিয়া যায় যাতে তেওঁলোকৰ শস্যত লোকসান নহয় চৰকাৰৰ ফালৰ পৰা এটা সাহায্য হিচাপে দিয়া যায় হয় নহয় তাত কি কৰিছে যেটো ৰবি ক্ৰপৰ যেটো মাৰ্কেটিং সিজন আছে 2025 পৰা 26 চনৰ ভিতৰত হেইটোত কি কৰিছে MSP টো বৃদ্ধি কৰি দিছে আৰু কোনে দিছে কেবিনেট কমিটি অন ইকোনমিক এফেয়াৰ্স শেয়াৰ্ড বাই প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীয়ে এইটো বস্তু এপ্ৰুভ কৰিছে আৰু MSP ৰ পাৰপজটো কি হয় এনচিউৰিং remunerative prices for farmers and incentivizing crop diversification. Etia sabo in order to provide better prices to farmer for their crop produce and government has increased the minimum support price MSP for rabi and kharif crop by 1.5 time. Right there gun बढ़ाई दिसे. MSP for kharif pulses was increased by rupees 125 while for oilseeds were enhanced by rupees 311. The increase of MSP for oilseed during Rabi season is 270 and MSP for pulses up to 325 is an excellent example of government decision towards welfare of farmer. খেতিয়কৰ লাভৰ কাৰণে চৰকাৰে বিৰাক ষ্টেপ লৈছে এটো বহুত আদৰণীয় ষ্টেপ হয় ইয়া দেখাইছে কৰ প্ৰাইস কেনেকা ইনক্ৰিজ কৰিছে ৰেপসিড আৰু মাষ্টাৰডত কিমান বঢ়ালে লেন্টিলত কিমান বঢ়ালে গ্ৰামত কিমান বঢ়াইছে হুইটত তাৰসতে বাৰ্লিত কিমান বঢ়াইছে গুটেইবিলাক আমাক দেখাই আছে তো obviously এইবিলাক ভিডিওবিলাক আমাক দিছে আমাক জানিবলৈকে দি থৈছে ঠিক আছে আৰু দিছে এতিয়া কি দিছে এক্সপেক্টেড মাৰ্জিন ওভাৰ কষ্ট অফ প্ৰডাকশন তো বিচাৰিছে আমি ঘেহুত 105% মাৰ্জিন পাম ৰেপসিডৰ মাষ্টাৰ 98% তো এইখিনি দেখাইছে চৰকাৰে প্ৰজেকচন কৰিছে যে আমাৰ কিমান শতাংশ লাভ হ'ব পাৰে ঠিক আছে আৰু এটা ইমপ্লিকেশন কি হ'ব এই যে লগালো যে MSP যে ইনক্ৰিজ কৰিলে মিনিমাম সাপোর্ট প্ৰাইস তা হেৰি কি হ'ব পাৰে মানে তাৰ ইমপ্লিকেশনস কি হ'ব ৰিমুনাৰেটিভ প্ৰেক্টিসেস ফৰ ফাৰ্মাৰ এনচিউৰছ ফাৰ্মাৰ ৰিসিভ ফেয়াৰ ৰিটাৰ্নস অন देयर প্ৰডিউস তো কিব খেতিয়কে যিবিলাক বস্তু বনাইছে তাৰ ফলত তেওঁলোকে যাতে ভাল ৰিটাৰ্ন এটা পায় তো লাভম্বিত হয় তাৰ এটা প্ৰক্ৰিয়া হয় incentive for crop diversification encourage the cultivation of variety of crop to balance production and resource আৰু তেওঁলোকক কি কৰিছে তেওঁলোকক কৈছে আপুনি বিভিন্ন প্ৰকাৰৰ খেতি কৰক একে টাইপৰ খেতি কৰিলে নহয় বেলেগ বেলেগ ৰবি কৰক খাৰিফ কৰক সকলোবিলাক কৈ থাকক আপোনালোকে তেতিয়া কি হ'ব আমি আপোনাক ইনসেন্টিভ দি আছো আপুনি ইনসেন্টিভৰ সুবিধা লওক আপোনালোকে খেতি ডাইভাৰ্সিফাই কৰক ক্ৰপ ৰোটেশন কৰক তেতিয়া কি হ'ব শস্য ভাল হ'ব অভাৱবিলাক পূৰণ হ'ব মাটিৰ গুণাগুণ ৰক্ষা পৰিব হয় নে নহয় এই সকলোৰে কাৰণে এইটো গুৰুত্বপূৰ্ণ হয় আৰু the significance of record food grain production impact on agriculture sector so growth and improve productivity in agriculture sector contribution to national food security enhanced food security and economic stability এটা মেইনছৰ প্ৰশ্ন দিছে analyze the potential impact of increased MSP on agriculture sector and rural economy how might this decision influence farmers income crop diversification and food security এই দৰকাৰী প্ৰশ্ন হয় এইটো আমাক লিখি আমাৰ ৰেসপেক্টিভ ইমেইলত পঠিয়াই দিব এতিয়া আমাৰ
অসম জেনেৰেল নলেজৰ কথাখিনি আপোনালোক আটায়ে জানে এইখন অত্যন্ত ভাল কিতাপ হয় আমাৰ অংশুমান গগৈ ছাৰ আৰু মধুস্মিতা মেম ফুকনে সংকলন কৰা এই কিতাপখনত অসমৰ বিষয়ে জানিব লগা আটাইবোৰ কথাই সোমাই আছে এই কিতাপখনে আপোনালোকক অসমৰ বিষয়ে জানিব লগা বা জিএছ পেপাৰ 5ত যিমান দৰকাৰী হয় প্ৰশ্ন আটাইখিনিয়ে আপোনাক সলভ কৰাত সহায় কৰিব এতিয়া চাওঁ আমি গ্লোবেল হাংগাৰ ইনডেক্সৰ বিষয়ে চাওঁ তো গ্লোবেল হাংগাৰ ইনডেক্সত কি দেখা গৈছে ভাৰতবৰ্ষৰ অৱস্থা অত্যন্ত বেয়া দেখা গৈছে আৰু ভাৰতবৰ্ষত কি হৈছে মানে ভাৰতবৰ্ষত ইমানখিনি মানুহে মানে আননেৰিছমেণ্টত আছে যে তাৰ সংখ্যা ব্ৰাজিলৰ জনসংখ্যাৰ প্ৰায় সমসাময়িক বুলি আমি ক'ব পাৰোঁ ইমান মানুহে ভাৰত খাব পৰা নাই মানে ব্ৰাজিলৰ জনসংখ্যা যিমান ভাৰতৰ সিমান সংখ্যক মানুহে মানে কি কয় আণ্ডাৰ নাৰিছমেণ্টৰ ভিতৰত ভুগি আছে আৰু এইটো কোনে কৈছে আইৰিছ হিউমেনিটেৰিয়ান অৰ্গেনাইজেশ্যনে এইটো ৰিলিজ কৰি আছে কনচাৰ্ণ ৱৰ্ল্ড ৱাইড এণ্ড জাৰ্মান এইড এজেঞ্চি ৱেল্থ আংগাৰ হেল্থ তেওঁলোকে এইটো ৰিলিজ কৰে ইন 2024 গ্লোবেল হাংগাৰ ইনডেক্স ইণ্ডিয়া ষ্টেণ্ড 105th out of 127 countries with a score of 27.3 categorizing it in the serious range তো ভাৰতৰ কাৰণে কি হৈছে এইটো তাৰমানে অত্যন্ত মানে বেয়া কথা হা যে আমি 127খন দেশৰ ভিতৰত মাত্ৰ 105 নম্বৰতহে আছো মানে ভাবক ভাৰতবৰ্ষৰ অৱস্থা কিমান বেয়া আছে আমাৰ কিমান মানুহ আণ্ডাৰ নাৰিছমেণ্ট অৱস্থাত পৰি আছে এতিয়া দিছে GHI is published annually and it is designed to measure and track hunger across the global, reflective multiple dimension of hunger through time. The score calculated on 100-point scale. 0 represent the best possible score. মানে তাত কোনো হাংগাৰ নাই আৰু 100 হৈছে একেবাৰে worst হৈ গৈছে আৰু ইণ্ডিয়া আমি কিমান আছে এইবাৰ ইণ্ডিয়া আছো আমি প্ৰায় 27.2 আছো 27.2 পৰা 2 মানে 3 লৈকে গৈ আছে তেওঁলোকৰ এইটো হিচাপত আমি গৈ আছো ঠিক আছে এইটো বহুত এলাৰ্মিং হয় Each country's GHI score is calculated based on formula that combine 4 indicators. কি কৰে এটা কৰে undernourishment, child stunting, child wasting আৰু child mortality. এইকেইটাৰ ওপৰত নিৰ্ভৰ কৰে ঠিক আছে এতিয়া ইয়াত চাওক when compared to neighboring countries like Sri Lanka, Nepal and Bangladesh, each of which has fewer economic resources, Indian performance on the GHI is particularly alarming. তো ইয়াত হিচাপ দেখাইছে কি আহে চাব আণ্ডাৰ নাৰিছমেণ্ট আহে চাইল্ড ষ্টাণ্টিং আহে চাইল্ড ৱেষ্টিং আহে চাইল্ড মৰ্টেলিটি এই গোটেইবিলাকৰ পৰা আমি কি পাওঁ GHI স্ক'ৰটো পাই যাওঁ হা এতিয়া ভাৰত কোনটোত আছে মুঠতে এইটোত থাকিলে ল' এইটোত থাকিলে মডাৰেট এইটোত চিৰিয়াছ এইটো এলাৰ্মিং ভাৰত ক'ত আছে এতিয়া ইণ্ডিয়া আছে এতিয়া চিৰিয়াছ ষ্টেজত আছে ঠিক আছে এইটো ভাৰতৰ ট্ৰেণ্ডটো দেখাইছে ভাৰতৰ ট্ৰেণ্ডটো লাহে লাহে কি হৈছে ভাৰত আগতকৈ এটা ভাল অৱস্থাৰ ফালে আহি আছে দেখিছেনে আগতে আমি চাওক ইমানত বহুত আমি ৰিস্কত আছিলোঁ হয় নহয় আমি এলাৰ্মিঙত আছিলোঁ এতিয়া আমি লাহে লাহে আহি আছোঁ চাগে আগন্তুক বছৰবিলাকত আমি এই ৰেটটো কমাই কিনে এটা ভাল ষ্টেজলৈকে আহিব পাৰিম হয় নহয় এতিয়া চাওক হা 2024 চনৰ GHI যিটো স্ক'ৰ আছে চাউথ ইষ্ট আৰু চাউথ ইষ্ট এছিয়াৰ ক্ষেত্ৰত তাত চাওক চীন ধুনীয়া অৱস্থাত মংগোলিয়া ধুনীয়া অৱস্থাত আৰু চবচে চাওকচোন আমাৰ চুবুৰীয়া নেপাল চাওক আমাতকৈ ভাল অৱস্থাত আছে এইয়া চাওক শ্ৰীলংকা আনকি ভাল অৱস্থাত আছে আমি আকৌ কৈ আছো কি শ্ৰীলংকাত মানুহে খাব পোৱা নাই বাংলাদেশত চাওক আমাতকৈ ভাল অৱস্থাত আছে দেখিছে ইণ্ডিয়াতকৈ তেওঁলোকৰ কি হৈছে গ্লোবেল হাংগাৰ ইনডেক্সত তেওঁলোকৰ ৰেংক ভাল হয় আৰু এটা কি আছে ৱে ফৰৱাৰ্ড ফুড চিকিউৰিটি এনচিউৰিং access to nutritious food for all segments of the population essential healthcare access improving healthcare infrastructure can significantly impact maternal and child health outcome. Maternal and child nutrition programs investing in targeted nutritional programs for mothers and children is vital for breaking the cycle of malnutrition. খাদ্যৰ চিকিউৰিটিটো ভাল কৰিব লাগিব হেল্থ কেয়াৰ এক্সেছবিলাক মানুহক দিব লাগিব আৰু মাতৃ আৰু শিশুক আমি নিউট্ৰিশ্যন যিটো ব্যৱস্থা আছে সেই ব্যৱস্থা কৰিব লাগিব যাতে এই মানে প্ৰসূতি মৃত্যু নহয় নৱজাতৰ মৃত্যু নহয় এই সকলোবিলাক আমাৰ হৈছে ৱে ফৰৱাৰ্ড ঠিক আছে এতিয়া দিছে মেইনছৰ প্ৰেক্টিছ কুৱেশ্যন গ্লোবেল হাংগাৰ ইনডেক্স 2024 ranking show a serious level of hunger and food insecurity in India. In this context, it is imperative that India take holistic measures to deal with the issue of food insecurity. It 250 শব্দত লিখিব লাগিব এটা দৰকাৰী প্ৰশ্ন হয় আৰু আমাৰ ৰেসপেক্টিভ ইমেইলত আমাক পঠিয়াই দিব এতিয়া আহিছে অসিফিকেশন টেষ্ট ঠিক আছে এটো মুম্বাই কোৰ্টে এটা অৰ্ডাৰ দিছে অসিফিকেশন টেষ্টৰ কাৰণে যে মানে এজন পলিটিক্যাল লিডাৰৰ মানে মাৰ্ডাৰ কেছৰ কাৰণে যিটোত মানে এজন অপৰাধীজন মানে কি হয় মাইনৰ আছিল নে নাছিল
সেইটো বস্তু জানিবলৈকে এই অচিফিকেশ্যন টেষ্টটো দিছে একচুৱেলি অচিফিকেশ্যন টেষ্টৰ পৰা কি গম পাই জানে হাড়ৰ গুণানুগণ লক্ষ্য কৰি কেনে মানুহৰ বয়স উলিয়াব পাৰি নহয় মানে ইয়াত কি কৰিব হাড়ক তেওঁলোকে অধ্যয়ন কৰিব কৰি হাড়ৰ পৰা কি কৰিব মানুহজন মানে মাইনৰ আছিল নে কি আছিল বয়সটো গম পাইছে তো ইয়াতে মানে পলিটিকেল মানে এজন পলিটিকেল লিডাৰৰ হত্যাকাণ্ডত জড়িত মানুহজন ইয়াত মাইনৰ হয় নে নহয় সেইটো কৰিবলৈকে এই অৰ্ডাৰটো আমাক পাছ কৰিছে An ossification test is a medical procedure that analyzes bone in order to determine age. The test involves taking X-ray of certain bones in the body, such as clavicle, sternum, and pelvis, to determine the degree of growth of our bone. These bones are chosen because they tend to undergo most dramatic changes in their form as a person ages. This test is commonly used in forensic science and legal context to accurately determine an individual age when needed. Prelims practice questions about which ministry launched e-migrate v.20 web portal and mobile app. Etia hil FAO. World Food Day is celebrated annually on October 16 across the globe to honor the establishment of Food and Agriculture Organization FAO. It is a specialized agency of United Nations that leads international effort to defeat hunger. So, jitu durbikhota biruddhe juddho koribole etu UN eta step hoy. It is the oldest permanent specialized agency of UN established in October 1945. Their mandate ki hoise improve nutrition, increase agricultural productivity, raise the standard of living in rural population, and contribute to global economic growth. Headquarter kod ase Italy, Rome, Italy. তাত টোটেল 194 জন মেম্বাৰ আছে লগতে ইউৰোপিয়ান ইউনিয়নো সোমাই আছে তাৰ ফান্ডিং তেওঁলোকে 100% ফান্ডিং তেওঁলোকৰ মেম্বাৰ কাউন্ট্ৰিৰ পৰা পায় আৰু এটা ৰিপৰ্ট পাব্লিছ কৰে ষ্টেট অফ ৱৰ্ল্ড ফৰেষ্ট দ্য ষ্টেট অফ ৱৰ্ল্ড ফিচাৰিজ এণ্ড একুৱাকালচাৰ দ্য ষ্টেট অফ এগ্ৰিকালচাৰেল কমোডিটি মাৰ্কেট এণ্ড ষ্টেট অফ ফুড ছিকিউৰিটি এণ্ড নিউট্ৰিশ্যন ইন দ্য ৱৰ্ল্ড আৰু এটা সুধিছে তেওঁলোকৰ হেডকোৱাৰ্টাৰ ক'ত আছে FAO ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যন হেডকোৱাৰ্টাৰ ক'ত আছে সুধিছে আমাৰ শ্লাইডত ইয়াৰ উত্তৰটো লুকাই আছে এতিয়া আহিলে বায়োডাইভাৰ্চিটি প্লেন এতিয়া কিয় আছে ইণ্ডিয়াই বায়োডাইভাৰ্চিটি প্লেনটো UN কনফাৰেন্সত লঞ্চ কৰিবলৈকে সাজু হৈছে ইণ্ডিয়া হেজ আপডেটেড ইটছ নেশ্যনেল প্লেন টু প্ৰটেক্ট বায়োডাইভাৰ্চিটি ইন এলাইনমেণ্ট উইথ দ্য কানমিং মন্ট্ৰিয়েল গ্লোবেল বায়োডাইভাৰ্চিটি framework. The updated plan will be released at the biannual UN Biodiversity Conference scheduled to take place in Cali, Colombia from October 21 to November 1. The Convention on Biological Diversity adopted in 1992 to protect the world biodiversity requires countries to create a national biodiversity strategy and action plan which is key tool for safeguarding utilizing biodiversity at national level. One of the main goal of KMGBF is to protect at least 30% of world land and ocean by 2030. So ultimately কি হৈছে পৰিবেশ সুৰক্ষাৰ কাৰণ এই সকলোবিলাক ষ্টেপ লোৱা হৈছে কাৰণ কি হৈছে আমাৰ পৃথিৱীৰ পৰিস্থিতি যেটো প্ৰাকৃতিক অৱস্থা আছে এটা বেয়াৰ ফালে গৈ আছে আৰু বায়োডাইভাৰ্চিটি ধ্বংস হলে কি মানৱ জাতিৰ কাৰণে সংকটৰ সমস্যা হ'ব তো সকলোৱে চেষ্টা কৰিছে ভাৰতবৰ্ষে চেষ্টা কৰিছে যে আমি এই ষ্টেপবিলাক ভাল কৰিব পাৰো এতিয়া চাব আনসাৰ্স অফ প্ৰিভিয়াস ডেজ প্ৰেক্টিস কোৱেশ্চন মোক দিছিলে where is the headquarter of inter parliamentary union located এটো জেনেভাত আছে আৰু গটিকে আমাৰ আজি এনএমএছৰ যিখিনি বিষয় আছিল আমি ডিসকাস কৰিলো তাৰ তিনিটাকৈ মেইনছৰ প্ৰশ্ন আছিল সেই মেইনছৰ তিনিটা প্ৰশ্নটো গুৰুত্বপূৰ্ণ হয় আমাক আপোনালোকে আমাৰ ইমেইল এড্ৰেছত লিখি দিব আমাক জনাব আৰু সো এগেইন আমি আপোনালোক ওয়েলকাম জনাইছো আমাৰ কম্পিটিশন কেয়াৰলৈকে আমাৰ ভিডিঅ'সমূহ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি থাকিব সো কম্পিটিশন কেয়াৰ বাই দা অফিচাৰ ফৰ দা অফিচাৰ ধন্যবাদ বিদায়